চিকিৎসকর পরামর্শ নামানে নেকি জুবিন গার্গে? কেউ চিকিৎসালয়ত নিজেই স্যালাইন খুলে জুবিনে? জিরণি নহয়, তামলৈ উভতিব জুবিন গার্গ। এতিয়া আৰু চিন্তাৰ কোনো কাৰণ নাই, বৰ্তমান সম্পূৰ্ণৰূপে সুস্থ সংগীত শিল্পী জুবিন গাৰ্গ। অসমবাসীৰ ৰাইজ আৰু শুভাকাংক্ষীৰ আশীৰ্বাদত সুস্থ হৈ উঠিছে শিল্পীগৰাকী। সেয়েহে বুধবাৰে নেম কেয়াৰ হাস্পতালৰ পৰা ঘৰলৈ আহিবলৈ অনুমতি দিয়া হ'ল জুবিন গাৰ্গক। চিকিৎসকৰ মতে জুবিনক এতিয়া কিছু বিশ্ৰামৰ প্ৰয়োজন। অত্যাধিক পৰিশ্ৰম আৰু টোপনি ক্ষতিৰ বাবে অসুস্থ হৈ পৰিছে শিল্পীগৰাকী। সেয়ে এতিয়া তেওঁ কিছু জিৰণিৰ প্ৰয়োজন। পিছে হাস্পতালৰ পৰা ঘৰলৈ উভতা জুবিনে ক'লে, জিৰণি নহয়, কামলৈহে উভতিব তেওঁ। ৰাইজৰ আশীৰ্বাদত সুস্থ হৈ উঠা জুবিনে এইবাৰ পিছে থাকিব ডিচিপ্লিনত। আৰু এইটো এটা সুন্দৰ প্ৰচেষ্টা বুলি মই কওঁ, বা সুন্দৰ উদ্দেশ্য লৈ আমি কাম কৰিম একেলগে। আৰু মহামাৰীৰ পৰা যথেষ্ট সুফল পাব বহুত ল'ৰা ছোৱালীয়ে, বহুত মানুহে। আৰু আমি কাম কৰি যাম একেলগে, মানুহৰ কাৰণে, মানুহৰ বাবে, ৰাইজৰ বাবে, দুখীয়া ল'ৰা ছোৱালীৰ বাবে। আৰু সেইখিনিয়ে কৰোঁ। আৰু সকলোৱে গম পালে আমি কি কৰিব বিচাৰিছোঁ, কি কৰিব বিচাৰিছোঁ। সকলোৰে সহযোগ লাগিব, সকলো আমাৰ লগত থাকিব, তাকে কামনা কৰিছোঁ। নেমকেয়াৰ হস্পিটেলত কটোৱা সময়ৰ কথাও ক'লে জুবিন গাৰ্গে। এইকেইদিন মই ইয়াতে আছোঁ, নেমকেয়াৰত মোৰ অলপ প্ৰব্লেম হৈছিলে কেইদিন। চ' তাৰ গোটেই দায়িত্ব ইতিজ গাঁৱতে লৈছে, তেওঁলোকে চাইছে ইমান ধুনীয়াকৈ। তাৰ কাৰণে ধন্যবাদ সমূহ কৰ্মকৰ্তা মৰমৰ শিল্পীগৰাকী সুস্থ হৈ উঠাত এতিয়া সুখী জুবিনৰ অনুৰাগীসকলো। যেন এনেদৰেই সুস্থ অৱস্থাত থাকক জুবিন, দি যাওক অসমবাসীক উপহাৰ হিচাপে নতুন নতুন গান। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।